অকল হৰিয়ে মানুহ এটাক মাৰিব নোৱাৰ তই কাডিমান কৰ হা পুলিচজনী মাজত আহিল বাবে তাইকো মাৰি নেপালে যে কিয় যি হ'বলগীয়া আছে তেনেকৈ হ'ব নহ'ব যি হ'ব ভালেই হ'ব লাগিব আজি আমি সমীৰক মাৰি পেলোৱাৰ প্লেনটো তুমি কাৰ আগত ডিছকাছ কৰিছিলা মই নহ'লে কি মই প্ৰীতি উপভোগ কৰক আজি নিশা আঠ বজাত